এইটো কোয়েশ্চন ইউপিএসসি সিএসএট 2019 আহিছে ইয়াতে দিছে কনসিডার দ্য ফলোইং সিকুয়েন্স দ্যাট ফলো সাম অ্যারেঞ্জমেন্ট আৰু অ্যারেঞ্জমেন্ট দিছে তলত সি ডেস এ ডবল সি ডবল এ ডেস ডবল এ ডেস বি সি ডেস বি আৰু ইয়াৰে তলত দিয়া অপশ্যনবোৰৰ পৰা কোনটো বহিব সুধিছে প্ৰথমতে আমি লিখি লৈছোঁ সি ডেস এ সি সি এ এ ডেস এ এ ডেস বি সি ডেস বি চ' ইয়াতে আমি প্ৰথমতে সংখ্যাকেইটা কাউণ্ট কৰি লওঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ পোন্ধৰটা সংখ্যা আছে চ' আমি পাঁচটা পাঁচটাকৈ ভাগ কৰি দিম এক দুই তিনি চাৰি পাঁচ এইটো এটা গ্ৰুপ হ'ল ঠিক সেনেকৈ এইটো এটা গ্ৰুপ হ'ল আৰু এইটো এটা গ্ৰুপ হ'ল এতিয়া আমি এটা কমন দেখা পাইছোঁ এইটো গ্ৰুপৰ প্ৰথমত ডাবল এ আছে আৰু শেষতো ডাবল এ আছে মিনছ যদি প্ৰথমত এৰে আৰম্ভ হয় শেষতো এৰেই শেষ হ'ব চ' নেক্সটটো চাই লৈছোঁ নেক্সটটোৰ প্ৰথমত চি দিছে নেক্সটটো কি নাজানো মাজত এ দিছে আৰু শেষো চিৰে হৈছে গতিকে এইটোৰ পৰা যদি কমনটো চাওঁ যেনেকৈ ইয়াত এৰে আৰম্ভ হৈছে ইয়াত চিৰে আৰম্ভ হ'ব ঠিক সেনেকৈয়ে এইটো বিত শেষ হৈছে মিনছ এইটো বিৰে আৰম্ভ হ'ব যিহেতু বিৰে আৰম্ভ হৈছে ইয়াতো বি হ'ব মাজত চি দিয়াই আছে চ' আমি পালোঁ চি এই ড্ৰেছটো কি বহিব নাজানো নেক্সট ইয়াত এইটো ড্ৰেছত পাইছোঁ বি নেক্সট পাইছোঁ বি চ' একেলগে দুটা বি থকা আৰু প্ৰথমত চি থকা সংখ্যা আমি এটাই পাইছোঁ প্ৰথমত চি তাৰপিছত দুটা বি বাকী ইয়াত দুটা বি আছে কিন্তু প্ৰথমত চি নাই গতিকে এইটো হ'ব ৰাইট এনচাৰ মিনছ ইয়াত হ'ব বি চ' আমাৰ এনচাৰটো হ'ব চি বি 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 আৰু ইয়াত অপশ্যনত দিয়া আছে অপশ্যন বি টু সেয়ে ইয়াৰ এনচাৰটো হ'ব বি চ' আজিলৈ মানে আশা কৰোঁ মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব পুনৰ এটি নতুন ভিডিঅ'লৈ অতি শীঘ্ৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ।